নমস্কাৰ। এইখিনিতে আপোনালোক সকলোলৈকে ওলাই আহিছে এটা অতিকে বেয়া খবৰ। আমাৰ অসমৰ চাৰিওকাষে কেবৰ বিৰোধিতা চলি থকাৰ সময়তে আমাৰ অসম চৰকাৰে যিমানবোৰ নেকি টেলিকম কোম্পানী আছে, সেয়া ভোডাফোন, এয়াৰটেল বা সেয়া জিঅ', সকলোলৈকে জাননী জাৰি কৰিছে যে তেওঁলোকে আমাৰ যি নেকি ইণ্টাৰনেট সেৱা, সেই ইণ্টাৰনেট সেৱাটো কাটি দিব লাগিব। সেই মৰ্মে আমাৰ যিমানবোৰ নেকি আমাৰ টেলিকম চেণ্টাৰ আছে, সেয়া BSNL হওক, এয়াৰটেল হওক, ভোডাফোন, আইডিয়া, জিঅ', সকলোৱে আগন্তুক 48 ঘণ্টাৰ বাবে ইণ্টাৰনেট সেৱা কাটি থ'ব। আৰু এই 48 ঘণ্টাত আপোনালোকে কোনো ধৰণৰ নিউজ বা আপোনালোকে কোনো ধৰণৰ সংগ্ৰামৰ প্ৰতিচ্ছবি বা আপোনালোকে কোনো ধৰণৰ ভিডিঅ' আপলোড কৰিব নোৱাৰিব ইণ্টাৰনেটত। গতিকে এইটো আমাৰ সকলোৰে বাবে এটা বেয়া খবৰ। আমাৰ BJP চৰকাৰে কেবৰ যিসকলে বিৰোধিতা কৰিছে সেইসকলৰ ওপৰত এইটো এটা বিহিত ব্যৱস্থা লৈছে। লগতে আমাৰ সকলোফালে, অসমৰ সকলোফালে 144 ধাৰা জাৰি কৰিছে, যাৰ জৰিয়তে নেকি আপোনালোকে এজনতকৈ বেছি বাইকত যাত্ৰা কৰিব নোৱাৰিব। লগতে যিমানবোৰ নেকি বিদ্যালয় আছে, সেই বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীসমূহে কোনো ধৰণৰ এনেধৰণৰ আন্দোলনসমূহত অংশগ্ৰহণ কৰিব নোৱাৰিব। যদিহে অংশগ্ৰহণ কৰে তেনেহ'লে সেই বিদ্যালয়ৰ মুখ্য প্ৰিন্সিপাল তথা হেডমাষ্টৰে ইয়াৰ জগৰীয়া হ'ব। গতিকে এই ক্ষেত্ৰত যথেষ্ট সতৰ্কবাণী কৰি দিছে আমাৰ BJP চৰকাৰে। আনফালে আমাৰ যিমানবোৰ নেকি দল সংগঠন আছে, সকলোৱে কৈছে যে যদিহে এই ধৰণৰ যিমানবোৰ নেকি কোম্পানী আছে, টেলিকম কোম্পানী, সেই কোম্পানীসমূহে যদি 48 ঘণ্টাৰ বাবে ইণ্টাৰনেট কাটি দিয়ে আমাৰ অসমত, তেনেহ'লে সেই কোম্পানীসমূহক আমাৰ অসমত কোনো ধৰণৰ স্থান দিয়া নহ'ব। গতিকে দেখা যাব যে তেওঁলোকে ইণ্টাৰনেটসমূহ কাটে নে নাকাটে। গতিকে বন্ধুসকল, আজিলৈ ইমানেই। যদি ভাল লাগে লাইক এটা কৰি দিব, লগতে যিসকলকে মোক কৰিব, সাবস্ক্রাইব কৰিব। ধন্যবাদ। জয় অসম।